আমার বর্মনস ব্লগার ফ্যামিলি হয় এয়া গুটে গুটে এফালে তো নিশান আছে নিশানক আপনালোকে চিনিয়ে পায় এয়া কায়েম তারপিছত ইমরান তারপিছত মাজিদুল এওঁলোক সব হাউলিরে হয় হাউলিত আহিয়ে মোৰ বহুত পুৰণি বন্ধু আমি একেলগে মেনেজমেন্ট কৰা আহমেদাবাদত তেওঁক লগ পালোঁ পাই এতিয়া তেওঁ অকণমান আমাক গাইড কৰি দিব ভিডিঅ'টো বনোৱাত সহায় কৰিব ৰাস মেলা হাউলিৰ গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম লটাৰীৰ পৰা আদি কৰি ইয়াতে বিভিন্ন লটাৰীৰ কাৰণে ফেমাছ হাউলি ৰাস বহুত ফেমাছ গতিকে ইয়াতে বিভিন্ন লটাৰী আছে চ' বহুত হাই ফাই চুপাৰ বাইক চুপাৰ কাৰ এইবিলাক আছে চ' গোটেইবিলাক দেখুৱাম এতিয়া আপোনালোকে চাই থাকক হয় চেনেলটো চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমি এতিয়া আপোনালোকক লৈ গৈ আছোঁ কমিটিৰ লগত আমি কথা পাতি লওঁ তাৰপিছত ষ্টেপ বাই ষ্টেপ গোটেইখিনি ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰিম ব'লক আগলৈ আগবাঢ়ো এইটো হাউলি ৰাসৰ মেইন মন্দিৰ হয় পুৰণা পিছত ইয়াক মডিফাই কৰি ছাইডত বনাইছে ব'লক আগলৈ আগবাঢ়ি থাকোঁ হাউলি ৰাসৰ 95 বছৰ হৈ আছে এইটো মেইন মন্দিৰ মেইন মণ্ডপ ইমান ধুনীয়াকৈ সজাইছে মন্দিৰটো ইমান ধুনীয়া লাগিছে আমি মন্দিৰটোৰ ভিতৰত সোমাই নাযাওঁ আপোনালোক আহিলে এফালে সোমাই গৈ পেলাই তাতে সেৱা ল'ব লাগিব মন্দিৰৰ ভিতৰত সোমাই থাকিলে আকৌ দেৰি হৈ যাব তো আমি তললৈ আগবাঢ়ি যাওঁ এয়া চাওক মেইন মণ্ডপ মেইন মন্দিৰটোৰ সন্মুখত ইমান ধুনীয়াকৈ সজাই ৰাখিছে কি মনোমোহা আৰ্টিষ্টিক এটা লুক দিছে ইয়াতে বৰ ধুনীয়াকৈ হাইলাইট কৰি ৰাখিছে 95 ইয়াৰ্ছ হ'ল হাউলি ৰাসৰ ৰাসৰ সৌন্দৰ্য বঢ়োৱাৰ কাৰণে ইয়াৰে মন্দিৰৰ ওচৰতে থকা পুখুৰীটো ইমান ধুনীয়াকৈ সজাইছে চাওকচোন এইয়া দেখিছে ৰাধা কৃষ্ণ ইমান ধুনীয়াকৈ কি সুন্দৰকৈ সজাইছে কৃষ্ণলীলা আমি যেন মথুৰাত আছোঁ এনেকুৱা এটা ফিল হৈছে এটা ইউনিক বস্তু দেখিবলৈ পাইছোঁ আচলতে ইয়াতে সঁচাই বহুত ভাল লাগিছে ব'লক এতিয়া মই নিশানকো লৈ আহিছোঁ ইয়াতে হাউলিত আৰু মই এইবাৰ সৌভাগ্য কি মই 10 বছৰমানৰ মূৰতহে ৰাস দেখিবলৈ পাইছোঁ কাৰণ বাহিৰতে থাকো সৌভাগ্য হোৱা নাছিলে ব'লক এতিয়া আমি মূৰ্তিবিলাক চাওঁ ষ্টেপ বাই ষ্টেপ দেখাই আছো বহুত ভিৰ বহুত ভিৰ ব'লক আমি এতিয়া এই যে মূৰ্তিবিলাক আছে চিৰিয়েলি আমি দেখুৱাই লৈ যাম ৰাসৰ মূৰ্তি দেখুৱাবলৈ অহাৰ লগে লগে আৰম্ভণিতে আপোনালোকে এইটো দেখিবলৈ পাব এনাকণ্ডা মাই গুডনেছ ইমান ধুনীয়াকৈ ইমান ডাঙৰকৈ বনাইছে ব'লক সন্মুখৰ পৰা এনাকণ্ডাৰ মুখখন চাই লওঁ গৈ এইটো এটা বিৰাট ডাঙৰ এট্ৰেকশ্যন হৈছে ইয়াত এইয়া চাওক এই আমি এনাকণ্ডাৰ মুখেৰে ভিতৰলৈ সোমাই গ'লো ইমান ধুনীয়া এটা পৰিৱেশন কৰিছে ইয়াতে এক্সিবিট কৰিছে সঁচাকৈ বহুত ভাল লাগিল চাই ৰাম মহাদেৱ পাৰ্বতীক ইয়াতে সহায় কৰিছে এইয়া চাওক মূৰ্তিবিলাক সৰলি দেখুৱাম আপোনালোকক এটা বিৰাট মনোমোহা পৰিৱেশ আৰু এইয়া চেলফি পইণ্ট বনাই থৈছে হাতী মজা লাগিছে মানুহ আহিব ধৰিছে এইখন ষ্টেজ এয়া চাওক কালচাৰেল প্ৰগ্ৰেম কৰিবলৈ অসমীয়া যি কালচাৰ তাক এক্সিবিট কৰিবলৈ আহিছে ইয়াতে ষ্টেজত প্ৰগ্ৰেম কৰিব এইফালে মীনা বজাৰত সোমাই যায় চ' আপোনালোকক লৈ যাম মীনা বজাৰলৈ আৰু চাওক ইমান ধুনীয়া ময়ূৰৰ পাখিৰ এটা শ্ৰীকৃষ্ণৰ যি চিনাকি চিনা পৰিচয় ময়ূৰৰ পাখিৰেই মেইন তাৰে এটা আভাস ইয়াতে দাঙি ধৰিছে সঁচাই বহুত ভাল লাগিছে এইফালে ভিতৰলৈ সোমাই যাওঁগৈ এতিয়া আমি মীনা বজাৰ গৈ আছো এইফালে বহুত ভিৰ লাগিছে ত্ৰিশ
ব্ল্যাঙ্কেট নহলে প্রেসার কুকার পাব নিলে নিলে 32 সেকেন্ড থাকলে মানে এনে উলমিম দেই মানে প্রাইজর কারণে নয় নি ও এদাল ঘুরি থাকে গৈ আছো মজা লৈ আছো উপভোগ কৰি আছো গেম খেলি আছো এতিয়া নেলা বজাৰ মিনা বজাৰ গৈ আছো উপ সমিতি বনাই থৈছে মেলা বজাৰত কাৰোবাৰ কিবা অসুবিধা হলে ইয়ালে আহি পেলাই অভিযোগ কৰিলে কৰিব পাৰিব এই হাইড্ৰোজেন বেলুনছ হওক এইকেইটাটো মুখে দাঙি লৈ যাব হে এইফালে ঘূৰি ঘূৰি গৈ আছো বাপৰে বহুত ডাঙৰ মেলা বজাৰ দেই ইয়াতে চব অসমৰ ট্ৰেডিচনেল ৰেচিপি পিঠা টেকেলি পিঠা এইটো কিৰ পিঠা বুলি কয় কি বুলি কয় পাটিচেপ্তা পিঠা বুলি কয় এ বঢ়িয়া বঢ়িয়া খাম পিঠা খাম ৰবা ক'ত যোৱা হে এইয়া পিঠা দি আছে আমাক এইয়া নিচানে খাব দিয়া পিঠা খোৱা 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 জলদি হা কেনেকুৱা টেষ্ট খাই পেলাই জনাইছো আপোনালোকক চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব তেতিয়া আপোনাৰ ভিডিও আপুনি দেখিবলৈ পাব ফেৰি জুইলটো আমি গোটেইকেইখন ৰাজমেলাতে দেখুৱাইছোঁ হাউলি ৰাসতো ফেৰি জুইল এটা এটা মেইন এট্ৰেকশ্যন আৰু ৰাস পিচ চিকেন লেগ পিচ ৰোষ্টেড চিকেন তন্দুৰ চিকেন বাহ মজা মজা ধুনীয়া চাহৰ ষ্টল এটা লগাই ৰাখিছে আমি ইয়াতে চাহ খাম বৰ ধুনীয়াকৈ সজাই ৰাখিছে মজা লাগিছে ইয়াতে চাহৰ লগত যিটো কাপ দিয়ে সেই কাপটো চুবাই পেলাই খাই দিব লাগে বিস্কুটৰ নিচিনা লাগে এইটো আমাৰ যে আইচক্ৰীমৰ থাকে ঠিক চেম সেইটো বস্তুৱে হয় কিন্তু মাটিৰ কাপো আছে চাহৰ লগত খোৱাটো আছে আমি চাহৰ লগত খোৱাটো খাম এতিয়া চামথিং অলৱেজ শুড বি ইউনিক টু কাম ইন ফ্ৰম এইয়া চাওক এইটো পিঁয়াজি মজা এইটো খাম খালো পিঁয়াজিটো বহুত সোৱাদ লাগিছে এতিয়া চাহো খাম চাহৰ লগত দিয়া কাপটো খাই পেলাম চাই থাকিব ভিডিঅ'টো এইটো চাওক কি ধুনীয়াকৈ দিছে কাপটো চাহটো খাই উঠি কাপটো খাই দিম এইয়া এগুট চাহ খাইছোঁ আৰু এক কামোৰ এয়া হওক বিস্কুট খাইছোঁ কেইটকা এইটোৰ 40 ৰুপিজ একাপত বাপ একাপত বোলে 40 ৰুপিজ বিস্কুট আৰু খাব নালাগে বিস্কুট খাব নালাগে চাহ খালে বিস্কুটৰ জেগাত কাপটো খাই দিলে হ'ব মিনা বজাৰত আৰু বৰ বিশেষ একো দেখুৱাবলগীয়া নাই আগৰ যিবিলাক ভিডিঅ'ত আপোনালোকক দেখাইছোঁ নলবাৰী তলাবাৰী ৰাসৰ তাতে যিবিলাক মিনা বজাৰত আহিছে ৰাইজ এই কমন ৰাইজে অলমষ্ট এই ৰেষ্টুৰেণ্টখন চাওক বৰ ধুনীয়াকৈ সজাই ৰাখিছে ইয়াত মিনা বজাৰৰ মাজত এটা ৰাউণ্ড লগাই দিছোঁ খেলি চবতে এইবিলাক চব কমনে দেখিবলৈ পোৱা যায় আপোনালোকক এতিয়া লৈ যাম ইয়াৰ পৰা ভিডিঅ'টো জড়িত হৈ থাকিব এই চাওক মোৰ লগৰ গাই মোৰ তাৰ এটা ইউনিক বস্তু আপোনালোকে দেখিবলৈ পাব এতিয়া শুনিবলৈ পাব মানে ইয়াতে ইয়াৰ প্ৰথমটো মই দিছোঁ আমাৰ সেই যিটো পুলিচে ইউজ কৰে হুইচেল যিটো নেক্সট আপোনাৰ এম্বুলেঞ্চৰ আৰু এটা আছে আপোনাৰ সেই কি বুলি কয় মানে আপোনাৰ মেলাত গ'লে যিটো দিয়ে আৰু আন কমন অকণমান লগত নিমিলেই
দুনিয়ারে বজার আর টকা লোক ইয়াতে আইলে বড় ধুনিয়া ডাঙর রেস্টুরেন্ট বড় ধুনিয়া করে সজাইছে পার্মানেন্ট রেস্টুরেন্টের নিচিনাই লাগে ওলাই গৈ আছো ভিডিওটি জড়িত হয়ে থাকবে মূলত ফলে গ্রন্থমেলা আমি ভিতর যাও লগতে আপনার একটা বস্তু দেখাবলে ইয়াতে সোমাই আইছো এখন ইউনিক আর্টিস্ট এজন আছে যে হঠাৎতে আর্ট করে অন দি স্পট আর্ট করে পেলায় দেখায় তো দেখাম বলো মূলত জড়িত হয়ে থাকব বলো আমি এই আর্টিস্ট জন এখানে দেখাম এইজন আর্টিস্ট আর্ট করে আছে মোবাইলত আপনি যে ফটো দিয়ে সেয়া ফটো চাইয়ে যাও আপনার আর্ট লগাই দিব এয়া সব আপনার ফটোখান দেখবলে পাইছে মোবাইলত এই ফটোখান যেটা চাই চাই আঁকি আছে এয়া হাউলি রাসত আহি পেলাই আমার কারণে সৌভাগ্যর কথা এজন ইউনিক মানুষ লগ পালো মোর কারণে সৌভাগ্যর কথা এখে দাদাক লগ পাইছো এখে এজন আর্টিস্ট হয় আর ইয়াতে ইনস্ট্যান্ট ফটো আঁকি পেলায় মানে অন দি স্পট আপনি মোবাইলত দিয়ে দিব ফটো যে ফটো লাগে আপনার সেই ফটো আঁকি দেখাব দাদা আপনি ইয়াত কেতিয়ার পর করে আছে এই কাম মই সর পর করো একেবারে সর পর করো আর্ট সর পর করে আছে ইয়াতে আপনি অকল স্কেচ করে না পেইন্টিং মেইন্টিং করে না স্কেচ তো ইনস্ট্যান্ট গতিকে সোনকালে হয়ে যায় পেইন্টিং করো ঘর করো কিমান সময় লাগে এখন ফটো করতে 20 মিনিট কেতিয়াবা 15 মিনিটও লাগে আর কেতিয়াবা 10 মিনিটও লাগে হয় 20 15 মিনিট মানে মানে ফটো চাই পেলায় হয় কিছুমান ফটো বেশি টাইম লাগে বেশি টাইম লাগে হেৰি কম টাইম লাগে নামটো কি কলে আপোনাৰ নবীন নবীন নবীনক আহিলে আপোনালোকে লগ পাব ইয়াতে মানে হাউলি ৰাসৰ ভিতৰত তেখেতে ইয়াতে স্টল লগাই বহিছে আপোনালোকক যি যি ফটো লাগে সেয়া ফটো আপোনালোকে আহি পেলাই ইয়াতে আঁকাই লৈ যাব পাৰিব তো বহুত ভাল লাগিল মোৰ কাৰণে এইটো এটা সৌভাগ্য বুলি মই ক'ব লাগিব তো থেংক ইউ ভেৰি মাছ নবীন দা কিচেন ইয়াতে ৰোষ্টেড চিকেন পৰ্ক মটন সব পাব ই বনাই আছে মানুহৰ ভিৰ লাগিছে কিমান দেই আমি দেখিয়ে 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 আইয়ে ইয়াহ খাইয়ে ও কিচেন কৰকে গে বাহ কেছা সানা খাব আপোনালোকে ইয়াতে আহি বাহৰ চুঙাত হাঁহৰ মাংসও খাবলৈ পাব চব প্ৰিপেয়াৰ কৰি আছে বাহৰ চুঙাত হাঁহৰ মাংস এইটো বনোৱাই থাকে নেকি ৰেডি থাকে নেক্সট ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব হাউলি লটাৰী হাউলি লটাৰী খেল দেখো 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 ভাই শাদী করকে লেকে যায়েঙ্গে ইসকো ভাগা কে আরে দেখো বাহ ছোৱালী জনী দেখিবলৈ পালো আহি পেলাই ইয়াতে হাউলি ৰাসৰ মাজত আরে বাপরে বঢ়িয়া হাউলি ৰাসৰ ভিডিঅ'টো আমি আজি ইমানটাই অন্ত পেলাম চ্যানেলটো সাবস্ক্রাইব করে রাখিব নেক্সট আমি হাউলি ৰাসৰে যে লটাৰী ইয়াতে বহুত লটাৰী হয় আৰু লটাৰীৰ কাৰণে বিখ্যাত হাউলি ৰাস তো চ্যানেলটো সাবস্ক্রাইব করে রাখিব তেতিয়াহলে নেক্সট ভিডিঅ' আপোনালোকে দেখবলে সহজ হব তো ইজাজত দিছি আজকে লিয়ে ইতনা হি স্টে সেফ স্টে কমফর্ট টেক কেয়ার এন্ড বাই বাই।